নমস্কাৰ। সমগ্ৰ দেশৰ লগতে বৰপেটা জিলাতো বন্ধৰ সৰ্বাত্মক প্ৰভাৱ পৰা পৰিলক্ষিত হয়। ব্যৱসায়িক প্ৰতিষ্ঠান যান-বাহনৰ চলাচল সম্পূৰ্ণৰূপে বন্ধ হৈ পৰে বৰপেটাত। পুৱা ভাগতে ভাৰত বন্ধ কাৰ্যসূচীক সমৰ্থন জনাই সৰভোগৰ নিখিল ভাৰত কৃষক সভাৰ একাংশ নেতাকৰ্মীয়ে ৰাজপথলৈ ওলাই আহি তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে। এনেদৰে সমগ্ৰ দেশৰ লগতে বৰপেটা জিলাতো ভাৰত বন্ধৰ সৰ্বাত্মক প্ৰভাৱ পৰা পৰিলক্ষিত হয়। ব্যৱসায়িক প্ৰতিষ্ঠান যান-বাহনৰ চলাচল সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে বৰপেটা জিলাত। পুৱা ভাগতে ভাৰত বন্ধ কাৰ্যসূচীক সমৰ্থন জনাই সৰভোগৰ নিখিল ভাৰত কৃষক সভাৰ একাংশ নেতাকৰ্মীয়ে ৰাজপথলৈ ওলাই আহি বিভিন্ন শ্লোগান দি পৰিৱেশ উত্তাল কৰি তোলে। এইসমূহ দৃশ্য বৰপেটা জিলাৰ। সৰভোগৰ নিখিল ভাৰত কৃষক সভাৰ একাংশ নেতাকৰ্মীয়ে ৰাজপথলৈ ওলাই আহি বিভিন্ন চৰকাৰ বিৰোধী বিভিন্ন শ্লোগান দি এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হয়। সমগ্ৰ দেশজুৰি আজি বন্ধৰ সৰ্বাত্মক প্ৰভাৱ পৰা পৰিলক্ষিত হৈছিল। ৩খন কৃষি বিধেয়ক বিলক বিৰোধিতা কৰি দেশৰ বহুকেইটা কৃষক সংগঠনে এই বন্ধৰ আহ্বান জনাইছিল আৰু এই কৃষক সংগঠনক সমৰ্থন জনাইছে কেইবাটাও বিৰোধী দলে, ৰাজনৈতিক বিৰোধী দলে, যাৰ বাবে আজি সমগ্ৰ দেশৰ লগতে অসমতো বিভিন্ন প্ৰান্তত বন্ধৰ সৰ্বাত্মক প্ৰভাৱ পৰা পৰিলক্ষিত হয়। এইসমূহ দৃশ্য বৰপেটা জিলাৰ। বৰপেটা জিলাত বন্ধৰ সৰ্বাত্মক প্ৰভাৱ, ব্যৱসায়িক প্ৰতিষ্ঠান যান-বাহনৰ চলাচল সম্পূৰ্ণৰূপে বন্ধ হৈ পৰে বৰপেটাত। পুৱা ভাগতে ভাৰত বন্ধ কাৰ্যসূচীক সমৰ্থন জনাই সৰভোগৰ নিখিল ভাৰত কৃষক সভাৰ একাংশ নেতাকৰ্মীয়ে ৰাজপথলৈ ওলাই আহি বিভিন্ন শ্লোগান দি পৰিৱেশ উত্তাল কৰি তোলে। যে আজি বিজেপি চৰকাৰ যি কেন্দ্ৰত অহাৰ পিছৰ পৰাই তেওঁলোকৰ যে আৰ্থিক নীতি, এই আৰ্থিক নীতি হৈছে সামগ্ৰিকভাৱে তেওঁলোকৰ যিটো অৰ্থনীতি, সেই অৰ্থনীতি কৰ্পৰেট গোষ্ঠীৰ সপক্ষে আৰু দৰিদ্ৰ মানুহৰ বিপক্ষে। ঠিক তেনেদৰে তেওঁলোকে যিখন বিল আনিছে, শ্ৰমিক সংশোধনী বিল, সেই বিলখনো মোটামুটি আনিছে শ্ৰমিকৰ বিৰুদ্ধে। আগৰ অতীতত অৰ্জিত তেওঁলোকৰ অধিকাৰ, সেই অধিকাৰবিলাক কাঢ়ি নিব। ইয়াতো যিখন তেওঁলোকে বিল আনিছে, এই তিনিখনৰ মান্দি ব্যৱস্থাৰ পৰা আৰম্ভ কৰি সকলো সৎ সুবিধা আজি কৃষকৰ বিৰুদ্ধে যাব আৰু কৃষকবিলাকে এককভাৱে পুঁজিপতিৰ ওচৰত আত্মসমৰ্পণ কৰিব লগা হ'ব। এইখনে ক'ম যে তেওঁলোকে যি দমন পীড়ন, এইটো হ'ল তেওঁলোকৰ মূল কাম আৰু গৰীব মানুহৰ বিৰুদ্ধে তেওঁলোকে বিশেষ খবৰটো ষ্টুডিঅ'ৰ পৰা মই জনাম দেখা বিদায় দিছোঁ। ধন্যবাদ।